গুড মৰ্ণিং ষ্টুডেণ্টছ মই আজি পঢ়াম ক্লাছ টুৰ পাঠ ষোল্ল চন্দ্ৰবিন্দু যুগ তোমালোকৰ কিতাপৰ পেজ নম্বৰ ঊনপঞ্চাছ পেজত আছে চন্দ্ৰবিন্দু যুগ চন্দ্ৰবিন্দু কাক কয় আমি সকলোৱে ব্যঞ্জন বৰ্ণ পঢ়িছিলোঁ হয়নে আৰু ব্যঞ্জন বৰ্ণৰ শেষত আছে কি চন্দ্ৰবিন্দু চন্দ্ৰবিন্দু কাক কোৱা হয় এই চিনটোক কি বুলি কোৱা হয় চন্দ্ৰবিন্দু বুলি কোৱা হয় আজি আমি পঢ়িম এই চন্দ্ৰবিন্দু কেনেকৈ আমি শব্দত ব্যৱহাৰ কৰোঁ ঠিক আছে ত' চন্দ্ৰবিন্দু ক'ত বহে চন্দ্ৰবিন্দু বৰ্ণৰ ওপৰত বহে চন্দ্ৰবিন্দু ক'ত বহে বৰ্ণৰ ওপৰত বহে যেনে বা বট আকাৰে বা ওপৰত চন্দ্ৰবিন্দু তাৰপিছত কি হৈছে হ' আমি কি দেখিলোঁ যে চন্দ্ৰবিন্দু ক'ত বহে বৰ্ণ বাক্যৰ ওপৰত বহে যেনে দাঁত ঘাঁহ ঠিক এনেদৰে সকলোতে য'ত য'ত চন্দ্ৰবিন্দু ব্যৱহাৰ হয় চন্দ্ৰবিন্দুটো ক'ত বহুৱাব লগা হয় ওপৰত বহাব লগা হয় ইয়াত তোমালোকৰ কিতাপত বহুকেইটা শব্দ ইয়াত দিছে চন্দ্ৰবিন্দু ব্যৱহাৰ কৰি তো আমি এই শব্দখিনি আজি পঢ়িম আৰু ইয়াৰ উচ্চাৰণ সম্পৰ্কে আমি শিকিম ইয়াত দিছে প্ৰথমটো হাঁহ বাঁহ ঘাঁহ দাঁত গঁড় পেঁপা ফেঁচা সাৰ ঘোঁৰা কাহ যঁতৰ কুৱলী চেঁকুৰ হুঁচৰি কেঁচুৱা সাঁতোৰ কহুৱা ঘাঁহনি কেঁকোৰা কঁকাল তো ইয়াত ৰঙা ৰঙটোৱে কি দিয়া হৈছে চন্দ্ৰবিন্দু চন্দ্ৰবিন্দুটো দেখুওৱা হৈছে হয়নে তোমালোকে ঘৰত স্পষ্টকৈ পঢ়িবলৈ চেষ্টা কৰিবা আৰু ইয়াত আমি তলত দিয়া এই পেৰেগ্ৰাফটো পঢ়িম এতিয়া যে হাঁহ পানীত চৰে ফেঁচা ৰাতি ওলায় বা এবিধ ফোপোলা ফোপোলা গাঁঠি থকা গছ ঘূৰাই বেগেৰে চেকুৰে শৰতকালত কহুৱা ফুলে বকুল শেৱালি ঘাঁহনিত সৰে মাছে পানীত সাঁতুৰিব পাৰে কেঁকুৰা ভেকুলী ঘৰিয়াল কাছ উভ চৰ জীৱ ইহঁত পানী মাটি উভয়তে ফুৰি ফুৰিব পাৰে নিতৌ দাঁত ঘঁহিবা যঁতৰত সূতা কটা হয় বহাগ বিহুত পেঁপা বজোৱা হয় আৰু হুঁচৰি গোৱা হয় নিজৰ লিখা পঢ়াৰ সঁজুলিবোৰ ভালকৈ ৰাখিবা তো ইয়াত কি কৈছে হাঁহ হাঁহ আমি সকলোৱে দেখিছোঁ হয়নে হাঁহ ক'ত চৰে পানীত চৰে ফেঁচা ৰাতি ওলায় ফেঁচাত মালগে দেখিছানে ফেঁচা কি হয় ৰাতি ওলায় বাঁহ এবিধ ফোপোলা গাঁঠি থকা গছ আমাৰ আমি সকলোৱে বাঁহ গছ দেখিছোঁ আৰু বাঁহ গছ কি হয় বৰ ওখ হয়নে আৰু ই এটা ফোপোলা গাঁঠি থকা গছ ঘূৰাই বেগেৰে চেঁকুৰে আমি সকলোৱে জানো যে কি হয় ঘূৰাই অতি বেগেৰে কি কৰিব পাৰে চেঁকুৰে মানে দৌৰিব পাৰে ঘূৰাই কি কৰিব পাৰে অতি বেগেৰে দৌৰিব পাৰে শৰতকালত কহুৱা ফুলে শৰৎকালত কি হয় কহুৱা ফুলে কহুৱা আমি যদি দেখিছোঁ নদীৰ কাষে কাষে কি হয় বগা বগা দীঘল দীঘল ফুলৰ নিচিনা হয়নে আৰু এইবিলাকক কি বুলি কোৱা হয় কহুৱা ফুল বুলি কোৱা হয় আৰু কহুৱা কি কালত ফুলে শৰৎকালত আমি জানো ঋতু কেইটা আছে ছটা হয়নে আৰু তাৰে এটা হৈছে শৰত আৰু এই শৰৎকালতে কি বুলি কোৱা কি হয় কহুৱা ফুল ফুলে বকুল শেৱালি ঘাঁহনি থ বকুল শেৱালি এইবিলাক হৈছে একো একোটা ফুল আৰু এই ফুলবোৰ ক'ত ধৰে ঘাহনি থাছে পানীত সাঁতুৰিব পাৰে মাছ ক'ত থাকে পানীত থাকে হয়নে আৰু মাছে কি কৰে পানীত সাঁতুৰিব পাৰে কেঁকোৰা ভেকুলী ঘৰিয়াল কাছ উভচৰ জীৱ উভচৰ জীৱ মানে কি যিবোৰ জীৱ কি কৰিব পাৰে মাটিতো থাকিব পাৰে আৰু পানীটো থাকিব পাৰে তেনে জীৱবিলাকক কি বুলি কোৱা হয় উভচৰ প্ৰাণী বুলি কোৱা হয় আৰু এই উভচৰ প্ৰাণীবিলাকৰ মাজত ইয়াত দিছে কিছুমান কেঁকোৰা ভেকুলী ঘৰিয়াল কাছ এইবিলাক কি হয় মাটিটো যেনেদৰে থাকিব পাৰে পানীটো সিহঁতি থাকিব পাৰে সেইকাৰণে সিহঁতক কি বুলি কোৱা হয় উভচৰ জীৱ বুলি কোৱা হয় নিতৌ দাঁত ঘঁহিবা আমি সকলোৱে কি কৰিব লাগে দাঁত ঘঁহিব লাগে দাঁত ঘঁহিলে কি হয় আমাৰ মুখৰ বীজাণুবিলাক কি হয় পৰিষ্কাৰ হয়নে আৰু যদি আমি দাঁত ব্ৰাছ নকৰোঁ কি হ'ব পাৰে আমাৰ মুখত থকা বীজাণুবোৰ পেটলৈ গুচি যাব পাৰে আৰু আমাৰ স্বাস্থ্য কি হ'ব পাৰে বেমাৰ হ'ব পাৰে হয়নে যঁতৰত সূতা কটা হয় যঁতৰ তোমালোকে দেখিছা তোমালোকৰ কিতাপৰে পেজ নম্বৰ পঞ্চাছত যঁতৰৰ ছবি এটা দিয়া দিয়া আছে যঁতৰত কি কৰা হয় সূতা কটা হয় এতিয়া আমি যঁতৰ দেখিয়ে নাপাওঁ হয়নে আমাৰ ঘৰত কি হয় যঁতৰ প্ৰায় নায়েই কিন্তু যঁ আগত মানুহে কি কৰিছিলে এতিয়াও আছে বহুলোকৰ ঘৰত যঁতৰত মানুহে সূতা কাটিছিলে বহাগ বিহুত পেঁপা বজোৱা হয় আৰু হুঁচৰি গোৱা হয় বহাগ আমাৰ বিহু কেইটা বিহু অসমৰ জাতীয় উৎসৱ হয়নে বিহু তিনিটা কি কি বিহু বহাগ বিহু কাতি বিহু আৰু মাঘ বিহু ত' বহাগ বিহুত কি কৰা হয় আমি জানো সকলোৱে কি কৰা হয় বহাগ বিহুত পেপা বজোৱা হয় হুঁচৰি গোৱা হয় হয়নে নিজৰ লিখা পঢ়াৰ সঁজুলিবোৰ ভালকৈ ৰাখিবা আমি সদায় আমাৰ নিজৰ প্ৰয়োজনীয় বস্তুবোৰ কি কৰিব লাগে পৰিপাটিকৈ ধুনীয়াকৈ ৰাখিব লাগে যাতে এই হেৰাই নাযায় বা বেয়া হৈ নাযায় হয়নে কাৰণ এইবিলাক আমাৰ কি লাগতিয়াল বস্তু হয়নে ত' আমাৰ ঠিক তেনেদৰে আমাৰ পঢ়া বস্তুখিনি যেনে যেনে কিতাপ বহী পেঞ্চিল কলম হয় এইবিলাক কি কৰিব লাগে আমাক আমি যতন যতনেৰে আমি কি কৰিব লাগে ৰাখিব লাগে ভালকৈ ৰাখিব লাগে যাতে এইবোৰ হেৰাই নাযায় বেয়া হৈ নাযায় হয়নে ত' আমি এই পাঠটোত কি পঢ়িলোঁ যে চন্দ্ৰবিন্দু ব্যৱহাৰ সম্পৰ্কে আমি শিকিলোঁ হয়নে চন্দ্ৰবিন্দু ক'ত বহোৱা হয় চন্দ্ৰবিন্দু বৰ্ণৰ ওপৰত বহে আৰু চন্দ্ৰবিন্দু থকা ইয়াত বহুকেইটা আমি শব্দ পঢ়িলোঁ আৰু এই ইয়াত থকা আমি এই পাঠটো পঢ়ি পিনি আমি বহু কথা শিকিলোঁ হয়নে যেনে ঘঁচৰ প্ৰাণী কাক কয় যিবোৰ মাটিটো থাকিব পাৰে পানীটো থাকিব পাৰে তেনে জীৱবিলাককে ওভচৰ প্ৰাণী বুলি কোৱা হয় ফেঁচা ক'ত কেতিয়া ওলায় ৰাতি ওলায় হাঁহ মাছ ক'ত চৰে পানী সাঁতুৰিব পাৰে এনে শৰৎকালত কহুৱা ফুলে এইবোৰ কথা আমি কি কৰিলোঁ ইয়াত শিকিলোঁ হয়নে তো ইয়াৰ মই এতিয়া তোমালোকক প্ৰশ্নসমূহ আলোচনা কৰি দিম আৰু তোমালোকক মই ক্লাছত লিখাই দিম এই প্ৰশ্নসমূহ তো এই প্ৰশ্নসমূহ ইয়াত দিছে যে এটা শব্দত উত্তৰ লিখা ফেঁচা কেতিয়া ওলায় ফেঁচা ৰাতি ওলায় কহুৱা কেতিয়া ফুলে কহুৱা শৰতকালত ফুলে বকুল শেৱালি ক'ত সৰে ঘাঁহত সৰে যঁৰত কি কটা হয় যঁতৰত সূতা কটা হয় পেপা কোনটো বিহুত বজোৱা হয় পেপা বহাগ বিহুত বজোৱা হয় ইয়াত দিছে গ নম্বৰত খালী ঠাই পূৰ কৰা খালী ঠাই পূৰ কৰা প্ৰথমটো কি আছে বেগেৰে চেঁকুৰে কি বেগেৰে চেঁকুৰে আমি জানো যে ঘোঁৰা বেগেৰে চেকুৰে মাছ পানীত কি কৰিব পাৰে মাছে পানীত সাঁতুৰিব পাৰে নিতৌ ঘহিবা কি ঘিবা নিতৌ দাঁত ঘঁহিবা ভেকুলী কাছ ঘৰিয়াল এইবোৰ কি জীৱ ভেকুলী কাছ ঘৰিয়াল এইবোৰ উভচৰ জীৱ নিজৰ লিখা পঢ়াৰ সঁজুলিবোৰ ভালকৈ ৰাখিবা তোমালোকে এইবোৰ ঘৰত নিজে কৰি চাবলৈ চেষ্টা কৰিবা ইয়াত দিছে ঘৰ ভুল শব্দটো কাটা প্ৰথমটো আছে কি ফেঁচা দিনত ৰাতি ওলায় ফেঁচা ৰাতি ওলায় নে দিনত ওলায় আমি পঢ়িছিলোঁ যে ফেঁচা কেতিয়া ওলাই ৰাতি ওলায় গত দিছে ঘত দিছে নিতৌ দাঁত হাত ঘঁহিবা নিতৌ আমি কি ঘঁহিব লাগে দাঁত ঘঁহিব লাগে গ নম্বৰত দিছে মাঘ বহাগ বিহুত হুঁচৰি গোৱা হয় কি বিহুত হুঁচৰি গোৱা হয় আমি পাইছিলোঁ পাতটোত বহাগ বিহুত হুঁচৰি গোৱা হয় ঘৰ নম্বৰত আছে মাছ পানীত বগাব পাৰে সাঁতুৰিব পাৰে মাছে জানো পানীত বগাব পাৰে নোৱাৰে হয়নে মাছে পানীত কি কৰিব পাৰে সাঁতুৰিবহে পাৰে ইয়াত উমৰ নম্বৰত আছে উত্তৰ লিখা এক নম্বৰত আছে হাঁহ ক'ত চৰে হাঁহ পানীত চৰে বাঁহ কি ধৰণৰ গছ বাঁহ এবিধ ফোপোলা গছ উভৰ জীৱক জীৱ ক'ত ক'ত ফুৰিব পাৰে উভচৰ জীৱ মাটিটো ফুৰিব পাৰে তেওঁলোকে পানীটো ফুৰিব পাৰে তিনিবিধ উভচৰ জীৱৰ নাম লিখা উভচৰ জীৱ মানে যিবিলাকে মা মাটিটো থাকিব পাৰে পানীটো থাকিব পাৰে হয়নে আৰু তেনে জীৱৰ নাম লিখিব কৈছে তিনিবিধ কি কি হ'ব পাৰে আমি জানোয়ো আমি শিকিছোঁ এই পাঠটোত হয়নে ভেকুলী খৰিয়াল কাছ কেঁকোৰা এইবোৰক কি বুলি কোৱা হয় উভচৰ জীৱ বুলি কোৱা হয় ত' আশা কৰোঁ সকলোৱে এই পাতটো বুজি পাইছা আৰু তোমালোকে ঘৰত এই পাতটো ধুনীয়াকৈ পঢ়িবলৈ চেষ্টা কৰিবা আৰু প্ৰশ্নসমূহ নিজে কৰিবলৈ চেষ্টা কৰিবা আজিলৈ ইমানতে সামৰিছোঁ ধন্যবাদ